everyone, welcome to my channel. সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে আছে। বহুত দিন ধৰি একো ব্লগ দিয়া হোৱা নাই, সেইকাৰণে ভাবিছো আজি এটা ব্লগ বনাওঁ। এতিয়া সন্ধিয়া হৈছে প্ৰায়, আমি ফেমিলিটো ওলাই যাম, অলপ মাহঁতৰ বজাৰ কৰিব আছে, আমি সকলোৱে একেলগে যাম বজাৰ সমাৰ কৰি। যিহেতু আহি আকৌ খাবলৈ এলাহ লাগে, ভাত বনোৱা সকলো কৰাখিনি এলাহ লাগে, সেইকাৰণে বাহিৰতে আমি ডিনাৰো কৰি আহিম। সেইকাৰণে মই ভাবিলোঁ এটা ব্লগ কিয় নবনাওঁ, ব্লগ এটা বনাম, আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আৰু যদি মোক আজি ফাৰ্ষ্ট টাইমৰ কাৰণে চাই আছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। প্ৰথমতে আমি আহিলোঁ বিশাল মেগা মাৰ্টলৈ আৰু সোমায়ে ইয়াতে অমেন ছেকশ্যনটো আছে এনেধৰণে কাপোৰৰ, গতিকে এইখিনি অলপমান আমি চাই গ'লোঁ। আমাৰ কাপোৰ ল'ব নাই বাৰু ইয়াৰ পৰা, কিছুমান ঘৰৰ দৰকাৰী বস্তু কিছুমান ল'বলৈ আছে, সেইখিনি আমি ওপৰ ছেকশ্যনত যাম। এতিয়া এইখিনি তলতে পায় কাৰণে সৰু সৰু ল'ৰা ছোৱালীৰ কিউট কিউট ড্ৰেছবিলাক আছে, এইখিনি সকলোখিনি আমি এবাৰ চেক কৰি চালোঁ। চাই পেলাই আমি ওপৰত আমি ল'ব লগা বস্তুখিনি ল'বলৈ গ'লোঁ। বজাৰ সোপা কৰা হৈ গ'ল। এতিয়া আমি ভাবিলোঁ ডিনাৰটো বাহিৰতে কৰি যাওঁ, সেইকাৰণে এতিয়া আহিলোঁ ৰয়েল পেলেচত আৰু ইয়াতে আমি ডিনাৰটো কৰি যাম। আৰু কি কি খাওঁ কি কৰোঁ সেইখিনি দেখাম আপোনালোকক। এইখনেই হৈছে ৰয়েল পেলেচৰ অৰ্কিড ফাইন ডাইন ৰেষ্টুৰেণ্ট। ইয়াৰ মেনুখন ইমানেই ইণ্টাৰেষ্টিং হয়, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। নামবিলাক ইমান ধুনীয়াকৈ দিছে তেওঁলোকে সব ছেকশ্যনত, চাইনা টাউন, পকৌৰা বজাৰ, চাইনা টাউন মেইন কোৰ্ছ এনেধৰণে এইবিলাক। আৰু খাবলৈ আইটেমখিনি বিৰাট ধুনীয়া হয়। এয়া ডাল পাহাৰ, চব্জি বজাৰ, চিকেন চাহত, তাৰপিছত পনীৰ কিবা এটা আছিল তেনেধৰণে, পনীৰ বজাৰ, তাৰপিছত এনেধৰণে আহি লাষ্টত আছে মৌ মিঠা, চুইট আইটেমছ কিছুমানো আছে এনেধৰণে। আমি বহুত কিবাকিবি ষ্টাৰ্টাৰ ল'লোঁ, মেইন কোৰ্ছো বহুত কিবাকিবি খালোঁ। আমাৰ বৰ্তাৰ ল'ৰা আহিছে, দাদা আহিছে তেওঁৰ গাঁৱৰ পৰা, আৰু তাকো লৈ আহিছোঁ আমি। আজি আহিছোঁ ৰয়েল পেলেচত এতিয়া ষ্টাৰ্টাৰখিনি অৰ্ডাৰ কৰি। এফালে সবফালে আমি ফটো উঠি আছোঁ, ভিডিঅ' কৰি আছোঁ, মাহঁত বহি আছে তাত। আৰু বিৰাট ধুনীয়া ইয়াৰ এম্বিয়েঞ্চখিনি, আপোনালোকে চাগে চাই ভাল পাইছে, এটা লাইক কৰিবলৈ নাপাহৰিব। Oh, it's them, all right.
ইমানেই আছিলে আজিৰ ব্লগটো। আশা কৰোঁ আপোনালোকে চাই ভাল পালে। যদি চাই ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি আজি ফাৰ্ষ্ট টাইমৰ কাৰণে মোৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলো হেপ্পী থাকক, সুস্থ থাকক, বাই বাই।